নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ষ্টা এছ ডি ষ্টাডী বৰ্ডলৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকক জনাব বিচাৰিছোঁ যে আমি এখনি যিকোনো কম্পিটিটিভ এক্সাম গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ বাবে সহায় হ'ব পৰাকৈ বহুতো টপিকৰ ওপৰত বেলেগ বেলেগকৈ ডিছকাছ কৰি লগতে কিছুমান তথ্য সং ইয়াত দিছোঁ তেনেকুৱাকৈ এখন ই বুক আমি প্ৰস্তুত কৰি উলিয়াইছোঁ আৰু সেই ই বুকখন মই ইয়াতে যিসকলে ইউটিউবত চাই আছে তেওঁলোকক মই ডেছক্ৰিপশ্যনত চাবলৈ অনুৰোধ জনাইছোঁ আৰু যিসকলে ফেচবুকত চাই আছে তেওঁলোকৰ কাৰণে মই ওপৰত লিংকটো দি দিছোঁ গতিকে আপোনালোকে গৈ চাব যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে ই বুকখন ল'ব পাৰে আৰু ই বুকখনতনো কি কি আছে সেই সন্দৰ্ভত মই ইয়াতে কৈ দিছোঁ আছাম হিষ্ট্ৰি কুৱেশ্যন আছে ইণ্ডিয়ান হিষ্ট্ৰি জিঅ'গ্ৰাফি কুৱেশ্যন আছে পলিটি আৰু ইকনমিক কুৱেশ্যন আছে তাৰপিছত আছামিজ লিটাৰেচাৰ কুৱেশ্যন আছে ছায়েন্সৰ কুৱেশ্যন আছে আৰ্টছ এণ্ড কালচাৰ লগতে স্পৰ্টছৰ কুৱেশ্যন আছে তাৰপিছত কি আছে কিছুমান ইম্পৰ্টেণ্ট ডেইজ আৰু ডেইট অৰ্থাৎ যিবিলাক দিৱস পালন কৰা হয় উদযাপিত দিৱসবিলাক প্ৰতিটো মাহ অনুসৰি বেলেগ বেলেগকৈ যিখিনি ইম্পৰ্টেঞ্চ হয় সেইখিনিৰ ওপৰত দিয়া আছে আৰু যিখিনি ফেমাছ বুক এণ্ড অথৰৰ ওপৰত দিয়া আছে লগতে বহুতো দেশৰ লগতে আমাৰ ভাৰতৰ যিমান কেইখন ৰাজ্য আছে গোটেইকেইখনেৰে ৰাজধানীসমূহৰ সৈতে ধুনীয়াকৈ তালিকা দিয়া হৈছে গতিকে আপোনালোকৰ যদি ভাল পায় তেনেহ'লে ই বুকখন ল'ব পাৰে ধন্যবাদ